So hello friends, welcome back to my YouTube channel. So aaj apnalokok loi jai asu Dhubri new shopping mall eta dui din hol mane udghatan korise. So hei kon dekhaboloi apnalokok chesta korim. So video kon prothome last lage sai dekhibo aro bolok video ti start korun. আৰু আৰু যোনে যোনে ভিডিওটো লাইক কৰা নাই এতিয়া লাইক কৰি দিয়া ভিডিওটো একেবাৰে বহুত সুন্দৰ হবলৈ গৈ আছে কাৰণ ধুবুৰীতে আহি গ'ল বিশাল ভি মাৰ্কেট সো সেইখন চাবলৈ যাই আছো ভিডিওখন চাই থাকক বলক এতিয়া যাই কিনি কটা কম সো ফ্ৰেণ্ডছ সেইখন হ'ল তোমাৰ বিশাল মাৰ্কেট সো এতিয়া যাই আছো আৰু ইয়াত মানে বেকন থৈ দিলোঁ এইখনৰ ফাৰ্ষ্ট ফ্লোৰত সেইখিনি চিৰিটো উঠাব লাগিব চ' সেইখিনি উঠি কিনি চ' ভিতৰত যাওক চাওক ভিডিঅ'খন নেথাকে চাওক চ' সেইখিনি হ'লে মোৰ কি তোমাৰ বেগখন থলোঁ ৱাও সেই কথা আপোনাৰ গাইজ মই ভাবি আছোঁ যে মই গুৱাহাটীত বা শ্বপিং মল আহিম নেকি চেম টু চেম গুৱাহাটী শ্বপিং মলৰ নিচিনা এনেকুৱা লাগি আছে মোক চ' আপোনালোক কেতিয়াবা আহিবা আহি কিনি চাই যাবা চ' মই আপোনালোকক ইউটিউব ভিডিঅ'ৰ জৰিয়তে কিছু অংশ দেখাবলৈ চেষ্টা কৰিম চ' বহুত কিবাকিবি বহুত কিবাকিবি পোৱা যায় চাওক না গাইজ এইখন হ'ল লেডিজ আৰু এইখন হ'ল ছেকেণ্ড ফ্ল'ৰ মই উঠি আছোঁ ছেকেণ্ড ফ্ল'ৰ এইখন ছেকেণ্ড ফ্ল'ৰ হয় সেইখিনি সেইখিনি লেডিজ লেডাৰ্ছ আৰু মানে বহুত ধৰণৰ এইখন লেডাৰ্ছ আৰু লেডিজ দুয়োটা আছে ইয়াত অ'কে আৰু বহুত ধৰণৰ বস্তু পাবা যিটো এম্বাজাৰ আৰু কিবাকিবি ধুবুৰীত যিবিলাক তোমাৰ শ্বপিং মল আছে ইয়াৰ নিচিনা নহয় বেলেগ বেলেগ ধৰণৰ কাৰণ বহুত কিবাকিবি বস্তু পোৱা যায় মই আহি কিনে বহুত হেপি কাৰণ একেবাৰে হেপি আপুনি কিবা কেতিয়াবা আহিবা আহি কিনে চাই যাবাচোন কেনেকুৱা লাগে চ' নতুন মানে নিউ শ্বপিং মল মই কেতিয়াও ভবা নাছিলোঁ যে ধুবুৰী ডিষ্ট্ৰিক্টত মানে ধুবুৰীত আহিব বুলি মই ইয়াক চাওক নাই ইয়াৰ হোম থিয়েটাৰো বিক্ৰী কৰে চাওক না হোম থিয়েটাৰ আৰু বহুত কিবাকিবি আছে ৱাও ৱাও আৰু ইয়াৰ পৰা বাহিৰৰ নাজাৰা সেইখন সন্মুখত দেখি আছে সেইখন এটা মন্দিৰ হয় আৰু মন্দিৰৰ সন্মুখতে বিশাল চ' ভিডিঅ'খন চাই থাকক চাইডত তোমাৰ এইটো 3 নম্বৰ ফ্ল'ৰত হয় আৰু এই চাইডত তোমাৰ বিস্কিট চানা ককলা মাজা চব মানে গোটেই পোৱা যায় ইয়াত এইখন হ'ল তোমাৰ কিবাকিবি বস্তু চাদৰ আৰু এই বিস্কিট চানা গোটেই বস্তু ইয়াত আছে আপোনালোকে আহিবা আহি পিনি যিটো আপোনালোকৰ ইচ্ছা হয় ইয়াৰ পৰা ল'ব পাৰিবা চ' চাওক না আজিৰ ভিডিঅ'টো ইয়াৰ পৰা সামৰি মাৰিব বিচাৰি আছোঁ কাৰণ যিখিনি দেখালোঁ সেইখিনিয়ে আৰু সঁচাই বিশাল শ্বপিং মলটো সঁচাকৈ ধুনীয়া হয় আৰু আপোনালোকে আপুনি চালে চ' ভিডিঅ'খন ভাল লাগিলে প্লিজ লাইক কৰি দিব কমেণ্ট কৰিব নাপাহৰিব আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি যাব ইমান দূৰৰ পৰা আহি কিনে আপোনালোকৰ কাৰণে ভিডিঅ' আপলোড কৰিলোঁ চ' চাবলৈ কৰি থাকা আৰু আগৰ যেনেকৈ মৰম চাই তেনেকৈ মৰম দিবা আশা ৰাখিলোঁ চ' ইয়াৰ পৰা সমাপ্ত চ' টাটা বাই বাই সকলোৱে ভালে থাকা সুস্থ থাকা থেংক
কিছু আছে।